শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ বানৰ বিভীষিকা। ঢেকিয়াজুলিৰ ৰাজচক্ৰ এলেকাৰ বৰচলাৰ বহুকেইখন গাঁও সংহাৰী বানৰ কবলত পৰিছে। ইয়াৰ বিস্তীৰ্ণ অঞ্চল এতিয়া সাগৰ সদৃশ পৰিৱেশ। মহাবাহু ব্ৰহ্মপুত্ৰৰ বাহনী পানীৰ তলত বহু পৰিয়ালৰ বাসগৃহ। বৰচলাৰ এক নং বচাহিমলু, দুই নং বচাহিমলু, মৰিহালী আদিকে ধৰি কেইবাখনো গাঁৱৰ 90% অঞ্চলত সম্প্ৰতি ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে। বানৰ কবলত পৰাৰ লগতে কেইবা শতাধিক পৰিয়ালৰ বাসগৃহ, কৃষিভূমি আদি ভয়াৱহ বানত আক্ৰান্ত হ'বলগীয়া হোৱাত এক অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে। বানত ডুব গৈছে কেইবা হেক্টৰ কৃষিভূমিত কৰা বড়ো ধান আৰু মৰাপাতৰ খেতি। পশুধন আৰু মানুহে একেলগে সহৱস্থান কৰিবলগীয়া ব্যৱস্থা সৃষ্টি হৈছে। বিগত কেইবাদিন ধৰি বানৰ কবলত থকা বৰচলাৰ বচাহিমলু অঞ্চলত বৰ্তমানো স্থানীয় বিধায়ক কিংবা পঞ্চায়ত সভাপতিকে ধৰি জনপ্ৰতিনিধিৰ লগতে প্ৰশাসনৰ লোকে বন্যাতৰ দুখ দুৰ্দশাৰ বুজ লোৱাত ভুক্তভোগী গঞাৰ মাজত ক্ষোভৰ সৃষ্টি হৈছে। বানৰ কবলত পৰা অঞ্চলটোৰ একাংশ লোকে ওখ ঠাইত আশ্ৰয় গ্ৰহণ কৰাৰ লগতে পশুধন আদিকো ওখ ঠাইত ৰখাৰ ব্যৱস্থা কৰিছে। তেওঁলোকৰ খাদ্য সামগ্ৰীৰ লগতে বানপানীৰ খোৱা পানীৰো সংকটৰ সন্মুখীন হৈছে। ইফালে পোহনীয়া পশুধনৰো খাদ্যৰ অভাৱত ঘটিছে। ক্ষুদ্ধ বানাক্ৰান্তসকলে জনপ্ৰতিনিধিৰ বিৰুদ্ধে এতিয়া অসন্তুষ্টি প্ৰকাশ কৰি কয় যে চৰকাৰে তেওঁলোকৰ একো খা খবৰ লোৱা নাই, কেৱল নিৰ্বাচনৰ সময়তহে ভোট ভিক্ষা কৰিবলৈ জনপ্ৰতিনিধিসকল তেওঁলোকৰ কাষত থিয় হ'বলৈ ওলায়। আমাৰ ইয়াত 10 দিন ধৰি আজি বানপানী হৈ আছে। বানপানী হোৱাত আমাৰ এৰিয়াত মানে কোনো ধৰণৰ সাহাৰ্য পোৱা নাই। তাৰপিছে আমাৰ চৰকাৰৰ ফালৰ পৰা বিধায়ক বা যিকোনো কোনো মানে চৰকাৰৰ ফালৰ পৰা কোনো আমাৰ কোনো মানুহ অহা নাই চাবৰ কাৰণে। আমাৰ ৰাইজৰ দুখ মোচনৰ কাৰণে আহিব পৰা নাই, মানুহ অহা নাই। আৰু আমাৰ ইয়াত মানে বানপানীৰ প্ৰথম কাম হৈছে আমাৰ যদিও ব্ৰহ্মপুত্ৰ প্ৰটেকশ্যন, যিটো আমাৰ ব্ৰহ্মপুত্ৰ প্ৰটেকশ্যন দিলে মানে আমাৰ ইয়াত মানে বানপানী নহ'লে হয়। আৰু আমাৰ ব্ৰহ্মপুত্ৰ পানীয়ে মানে আমাৰ এইটো যিটো ৰাস্তা, এই ৰাস্তাটো মানে মাজত মানে পানীয়ে সোঁতে মানে খহনীয়া কৰি দিছে, ৰাস্তাটো ভাঙিছে। আজি 3 বছৰ হৈ গ'ল। আমি বিধায়ক ছাৰকো জনাইছোঁ, তাৰপিছত ব্লকতো জনাইছোঁ, পঞ্চায়ত সভাপতিজনকো জনাইছোঁ, কিন্তু এতিয়ালৈকে কোনো সা সুবিধা পোৱা নাই। আমাৰ স্কুলৰ ছাত্ৰ ছাত্ৰী যেতিয়া স্কুল খোলা আছিলে তেতিয়া ছাত্ৰ ছাত্ৰীয়ে মানে অহা যোৱাৰ কাৰণে বহুত মানে কষ্ট হৈছে, নোযোৱাই হৈছে এতিয়া বৰ্তমান। আৰু এইটো ব্যৱস্থা কৰিবৰ কাৰণে অনুৰোধ জনাওঁ আমি। আৰু আমাৰ বানপানীৰ সময়ত আমাৰ দুখৰ মাজত এপাক কোনো ধৰণৰ সাহাৰ্য দিব নোৱাৰিলেও কমচে কম আমাৰ বিধায়কজন, আমাৰ সভাপতিজন আমাৰ ইয়াত উপস্থিত হৈ যদি দুআষাৰ কথা যদি আমাক মৰম লগা কথাও যদি কয় তেন্তে আমি বহুত মানে সুখী হ'লোঁ হয়। নাই, এতিয়ালৈকে অহা নাই। আৰু এতিয়ালৈকে অহা নাই আমাৰ এখেত মানে আমাৰ ওচৰৰ আমাৰ কি বুলি কয় এখেতৰ নামটো মই পাহৰিছোঁ, হেমন্ত অধিকাৰী ডাঙৰীয়াই আমাৰ ইয়াত মানে মাজে মাজে আমাৰ খবৰ বাৰ লয়। মানে এই বানপানীৰ সময়ত মানে কিছু মানে মাস্ক আৰু কিছু অলপ চলপ বিস্কুটো আনিছিলে লগত লৈ, এইখেত পোৱালি ছোৱালীক মানে দিয়া হৈছে, মাস্কো বিতৰণ কৰিছে, 3টা জেগাত মানে গৈ মাস্ক বিতৰণ কৰিছে। কিন্তু আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ কোনো মানুহ অহা নাই। কিন্তু ভোটৰ সময়ত হ'লে আমাৰ বহুত মানুহ আহে। ভোটৰ সময়ত আমাৰ ভোট যেতিয়া ভোট দিবলগীয়া হয় তেতিয়া আমাৰ ভোটটো মানে বহুত মূল্যৱান বুলি ভাবে তেখেতসকলে। আৰু এতিয়া ভোটটো গ'ল, এতিয়া আমি মানে কষ্টত ভুগি আছোঁ, বানপানীত কষ্টত ভুগি আছোঁ। আমাৰ পথাৰত ধান চান সব পানীৰ তলত ডুবি গৈছে। এতিয়া খোৱা লোৱাত মানে আমাৰ বহুত অসুবিধা হৈছে। এতিয়া আমি খোৱা লোৱা মানে আমাৰ শাক চব্জি যিবিলাক আছিল সব পানীৰ তলত, এতিয়া আমাৰ খোৱাৰ মানে এনেকুৱা অৱস্থা হৈছে, ভাতৰ মাৰ দি ভাত খোৱা অৱস্থা হৈ গৈছে আমাৰ এতিয়া। ইফালে জনপ্ৰতিনিধিয়ে বন্যাতৰ খবৰ নল'লেও বৰচলাৰ সমাজকৰ্মী হেমন্ত অধিকাৰীয়ে বিপদৰ সময়ত তেওঁলোকৰ ওচৰত গৈ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে অধিকাৰীয়ে কিছু পৰিমাণৰ খাদ্য আৰু একোখনকৈ মাস্ক শিশু আৰু মহিলাসকলৰ মাজত বিতৰণ কৰি মহানুভৱতা পৰিচয় দাঙি দিয়ে। জামগুৰিহাটৰ পৰা চন্দ্ৰ কুমাৰী বৌদ্ধ, অসম টুডে।